নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ব্যৱসায় আৰু আৰ্থিক শিক্ষা অভিযানলৈ স্বাগতম। মই হৈছোঁ টকা, মোৰ নাম ৰূপা। মই আপোনালোকৰ বাবে লৈ আহিছোঁ উন্নতি আৰু বিকাশৰ পথ, য'ত খোজকাঢ়ি আপুনি জীৱনলৈ ইতিবাচক পৰিৱৰ্তন আনিব পাৰে। আৰু মই হৈছোঁ ৰাজু। আজি আমি ৰূপা বাইদেউৰ পৰা বিনিয়োগৰ বিষয়ে জানিম। নিশ্চয় ৰাজু, আজি মই তোমালোকক ধনৰ বিনিয়োগৰ পৰা অধিক ধন কেনেকৈ উপাৰ্জন কৰিব পাৰি সেই বিষয়ে ক'ম। চোৱা, আমি সকলোৱে ভাবোঁ যে টকা যদি গছত লাগিলেহেঁতেন কিমান ভাল লাগিলেহেঁতেন, কিন্তু এনেকুৱা দৰাচলতে নহয়। টকা উপাৰ্জন কৰিবলৈ আমি বহুত কষ্ট কৰিবলগীয়া হয়। আকৌ টকা বচোৱাৰ বাবেও চিন্তা কৰিবলগীয়া হয় যে ধনবোৰক কেনেকৈ বচাব পাৰি। তাৰপিছত আমি বিনিয়োগৰ বিষয়ে ভাবোঁ যে ধনবোৰ ক'ত কেনেকৈ বিনিয়োগ কৰিব পৰা যায়। বাৰু বাইদেউ, এই বিনিয়োগ কি বস্তু? টকা বচোৱাৰ বিষয়ে বাৰু আপুনি আমাক ক'লে, কিন্তু বিনিয়োগৰ বিষয়ে দেখোন একো নক'লে। ৰাজুক কৈ আছোঁ। চোৱা, বিনিয়োগ আমাৰ সকলোৰে বাবে অতি প্ৰয়োজন। বিনিয়োগৰ মানে হৈছে ভাবি চিন্তি আমি ধনবোৰৰ প্ৰয়োগ কৰা, যাৰ দ্বাৰা বহুত পৰিমাণৰ ধন আমি উভতাই পাওঁ। চোৱা, বিনিয়োগ কেইবা প্ৰকাৰৰো হ'ব পাৰে। যেনে সৰ্বপ্ৰথমে আমি বেংকত ফিক্সড ডিপ'জিটৰ মাধ্যমত বিনিয়োগ কৰিব পাৰোঁ, য'ত একেবাৰতে টকাবোৰক আমি কোনো নিশ্চিত সময়লৈকে জমা কৰোঁ। ইয়াত জমা ধনতকৈও বেছি সুত পোৱা যায়। দ্বিতীয়তে পৌনপনিক জমা, মানে ৰেকাৰিং ডিপ'জিট, য'ত আমি প্ৰত্যেক মাহত কোনো নিশ্চিত সময়লৈকে নিশ্চিত ৰাখি জমা কৰিব পাৰোঁ, যাৰ সময়সীমা সম্পূৰ্ণ হোৱাৰ পিছত আমি সুতৰ লগতে ধন উভতাই পাওঁ। সকলোতকৈ ভাল লগা কথা হৈছে ইয়াত কোনো আশংকা নাই। ইয়াৰ উপৰি আমি অন্য বীমা কোম্পানীতো বিনিয়োগ কৰিব পাৰোঁ, য'ত কোনো আশংকা নাথাকে আৰু টকাৰ ৰিটাৰ্ণ নিশ্চিন্ত থাকে। আকৌ আমি চৰকাৰৰ দ্বাৰা চালিত বিভিন্ন আঁচনিতো বিনিয়োগ কৰিব পাৰোঁ, যেনে পাব্লিক প্ৰভিডেণ্ট ফাণ্ড, নেশ্যনেল পেঞ্চন স্কীম, বৃদ্ধ লোকসকলৰ বাবে ছিনিয়ৰ চিটিজেন স্কীম আদি। ইয়াৰবোৰৰ উপৰিও কিছুমান বিনিয়োগৰ এনেধৰণৰ হয় য'ত অলপ শংকা থাকে, যেনে মিউচুৱেল ফাণ্ডছ, শ্বেয়াৰ ছিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লেন অৰ্থাৎ SIP আদিৰ দৰে বিনিয়োগ। বিনিয়োগ সদায় এটা নিশ্চিত লক্ষ্যৰ ওপৰত আধাৰিত। সেই লক্ষ্যটো নিশ্চিত সময়ত সম্পূৰ্ণ কৰিবলৈ আমি বিনিয়োগ কৰোঁ। সময়ৰ মাপদণ্ডৰ ওপৰত বিনিয়োগ তিনি প্ৰকাৰৰ কৰিব পৰা যায়। সৰ্বপ্ৰথমে কম সময়সীমাৰ বাবে বিনিয়োগ হয়। ধৰি লোৱা তুমি দুবছৰৰ পিছত নিজৰ বাবে এটা মেচিন কিনিব বিচাৰিছা, তেতিয়া তুমি দুবছৰৰ বাবে বিনিয়োগ কৰিবা। এইধৰণে তিনি বছৰলৈকে কৰা বিনিয়োগক অল্পকালীন বিনিয়োগ বুলি কোৱা হয়। তাৰপিছত আছে মাহিয়াকালীন বিনিয়োগ, য'ত তিনি বছৰৰ পৰা 10 বছৰলৈ বিনিয়োগ কৰা হয়, আৰু 10তকৈ বেছি বছৰৰ যিমান বিনিয়োগ হয় সেইবোৰক দীৰ্ঘকালীন বিনিয়োগ বুলি কোৱা হয়। দীৰ্ঘকালীন বিনিয়োগত আমি যেতিয়া বৃদ্ধকালত উপাৰ্জন কৰিবলৈ অসমৰ্থ হ'ম, সেই সময়ৰ বাবে বিনিয়োগ কৰা হয়। ইয়াৰ উপৰিও বহুত কাম, যেনে সন্তানৰ শিক্ষা, সিহঁতৰ বিবাহ আদিৰ বাবেও বিনিয়োগ কৰা হয়। চোৱা, বিনিয়োগৰ নমিনী পঞ্জীয়ন অথবা নমিনেশ্যনৰ বিষয়ে জনাটো অতি প্ৰয়োজন। কোনো বিশ্বাসী লোকক নমিনী সজাই মৃত্যু পৰ্যন্ত আমি নিজৰ সম্পত্তিৰ অধিকাৰ তেওঁলোকক দি দিওঁ। এনেকুৱা নকৰিলে উত্তৰাধিকাৰীসকলে জটিল আইনী প্ৰক্ৰিয়াৰ মাজেৰে অতিবাহিত কৰিব লাগে। নমিনেশ্যন কৰাৰ সময়ত নমিনীৰ নাম সম্পূৰ্ণ শুদ্ধ, ঠিকনা, বয়স আৰু নিজৰ লগত তেখেতৰ সম্বন্ধ উল্লেখ কৰিব লাগে। আচ্ছা, তেনেহ'লে বাইদেউ এইবোৰত আশংকাও থাকে নেকি? কৈ আছোঁ। চোৱা, বিনিয়োগত আশংকাৰ মানে হৈছে যেতিয়া আমি ক'ৰবাত পইচা লগাওঁ কিন্তু তাৰ উভতনি কমকৈ পোৱা অথবা পোৱাৰ অনিশ্চয়তা হোৱা যায়। অৰ্থাৎ এটা হৈছে সেইটো বিনিয়োগ যাৰ ওপৰত লাভ পোৱাটো নিশ্চিন্ত হয়। পোষ্ট অফিচ জমা আঁচনি PPF আৰু RDৰ উপৰিও পোষ্ট অফিচত বহুত প্ৰকাৰৰ জমা আঁচনি পোৱা যায়। ইয়াৰ ভিতৰত টাইম ডিপ'জিট, ছিনিয়ৰ চিটিজেন ছেভিংছ স্কীম, মাহিলী আয় আঁচনি, কৃষক বিকাশ পত্ৰ আৰু নেশ্যনেল ছেভিংছ চাৰ্টিফিকেট NSC আদি অন্তৰ্ভুক্ত। কেন্দ্ৰীয় চৰকাৰৰ গেৰাণ্টি থকা কাৰণে ইয়াত বিনিয়োগ কৰাটো সুৰক্ষিত বুলি ধৰা হয়। সুকন্যা সমৃদ্ধি যোজনা অৰ্থাৎ SSY দীৰ্ঘম্যাদী ব্যৱধানৰ বাবে জমা কৰিবৰ বাবে এখন ভাল আঁচনি। এই স্কীমৰ উদ্দেশ্য ছোৱালীৰ পঢ়া শুনা আৰু বিবাহৰ সময়ত বিত্তীয় সহায়ত উপলব্ধ কৰা হয়।
কোনো বেংক বা পোষ্ট অফিচৰ এছ এছ ৱাই নামত একাউণ্ট মাত্ৰ 10 বছৰলৈকে কম বয়সৰ ছোৱালীৰ বাবে খুলিব পৰা যায়। নেশ্যনেল পেঞ্চন ছিষ্টেম ৰিটায়াৰমেণ্টৰ হিচাপ মতে জমা কৰিবলৈ নেশ্যনেল পেঞ্চন ছিষ্টেম অৰ্থাৎ এন পি এছ একাউণ্ট খোলাটো ভাল বিকল্প। ইয়াত বিনিয়োগ কৰি বেলেগে টেক্স ৰেহাই পাব পাৰি। এন পি এছত অধিকতম বিনিয়োগৰ কোনো সীমা নাথাকে, তাৰ সলনি শ্বেয়াৰ বজাৰৰ বিনিয়োগত আশংকা থাকে, কিয়নো বজাৰৰ হাৰ নিম্ন হ'লে ইয়াৰ মূল্য কম হৈ যায় আৰু ওপৰ উঠিলেই মূল্য বাঢ়ি যায় বা সোণ ৰূপত বিনিয়োগৰ আশংকা থাকে। আমি যেতিয়া বিনিয়োগ কৰোঁ মানে নিজৰ টকা বা অন্য মহত্বপূৰ্ণ সামগ্ৰীৰ ভৱিষ্যতত লাভপ্ৰাপ্ত কৰিবলৈ নিজৰ ইচ্ছাৰে আনত প্ৰয়োগ কৰোঁ, তেতিয়া যিমান লাভ পোৱাৰ সম্ভাৱনা থাকে সিমানেই আশংকাও থাকে। সেইবাবে কোৱা হয় যে টকাৰে বিনিয়োগ সদায় ভাবি চিন্তিয়ে কৰিব লাগে। কিন্তু চৰকাৰী যোজনাসমূহত এই ধৰণৰ আশংকা নাই, কিয়নো তাত আমাৰ টকা সুৰক্ষিত ৰখাৰ দায়িত্ব চৰকাৰৰ হয়। হয় নেকি বাইদেউ? তেন্তে বিনিয়োগৰ ৰিস্ক লোৱাটো? কিন্তু ৰাজু, তথাপিও ই জৰুৰী। মনত ৰাখিবা যে বিনিয়োগ জুৱা খেলা নহয়। টকা ক'ৰবাত প্ৰয়োগ কৰিলে তাৰ পৰা বেছি উপাৰ্জন কৰাটো ভাল অভ্যাস। যদি তুমি লটাৰী টিকেট কিনা, তেতিয়া তাত সেইবোৰৰ পৰিমাণ নজনাকৈ আমি টকা খৰচ কৰি শংকা উঠাওঁ, কিন্তু বিনিয়োগত এনে একো নহয়। বিনিয়োগ কৰিলে প্ৰথমে আমি গম পাওঁ যে আমি কিমান আৰু কেতিয়া পাম, আৰু এইটো মনত ৰাখিব লাগে যে বিনিয়োগৰ ফল পাবলৈ অলপ সময় লাগে। ভাল বৰ বাইদেউ, বিনিয়োগত লক ইন পিৰিয়ডো থাকে নেকি? লক ইন সময়সীমাত বিনিয়োগ কৰা নিজৰ সম্পত্তি অথবা বিনিয়োগ ভোগ কৰা বা বেচিব নোৱাৰি। লক ইনৰ হ্ৰস্বকালীন সময়সীমাৰ ন্যূনতম 30-60 দিনলৈকে হয় আৰু 3-6 বছৰলৈ দীৰ্ঘ সীমালৈকেও থাকে। দীৰ্ঘ লক ইন সময়সীমাৰ ভিতৰত শিশুসকলৰ ভৱিষ্যতৰ বাবে প্লেন আৰু নিজৰ ৰিটায়াৰমেণ্টৰ প্লেনৰ বাবে বিনিয়োগ কৰিব পৰা যায়। বাইদেউ, আপুনিও দেখোন বিনিয়োগৰ বিষয়ে বৰ ভাল জ্ঞান দিলে। চোৱা, বিনিয়োগত আমাৰ কষ্টোপাৰ্জিত ধন লগোৱা হয়, সেয়েহে বিনিয়োগ সদায় উচিত কাগজ পত্ৰৰ লগতহে কৰাটো উচিত। আৰু টকাৰ বিনিয়োগ বেংক, ডাকঘৰ বা চৰকাৰৰ দ্বাৰা জনোৱা সংস্থাতহে বিনিয়োগ কৰাটো উচিত। আৰু সদায় মনত ৰাখিবা যে বেছি লাভৰ পিছত দৌৰি নাভাবি নিচিন্তি কেতিয়াও বিনিয়োগ কৰিব নালাগে। বিনিয়োগৰ নিয়ম, নিজৰ ধন বঢ়াবলৈ বিনিয়োগৰ 3টা নিয়ম সদায় মনত ৰাখিবা। 1, যিমান সোনকালে আমি বিনিয়োগ কৰিম আমাৰ টকাও সিমানেই বাঢ়িব। 2, টকা বঢ়াবলৈ আমি নিয়মিত বিনিয়োগ কৰাটো দৰকাৰ। 3, যিমান বেছি আমি জমা আৰু বিনিয়োগ কৰিম আমাৰ টকাও সিমানেই বাঢ়িব। বিনিয়োগৰ পৰা আমাৰ ক্ৰেডিট ৰেটিং বাঢ়ে আৰু ইয়াৰ আধাৰত বেংকৰ পৰা ঋণ অতি সহজে লাভ কৰিব পাৰি। সদায় মনত ৰাখিবা, জমা আৰু বিনিয়োগৰ বাবে কেতিয়াও দেৰি নহয় আৰু ইয়াক যিমান সোনকালে আমি কৰিম সিমানেই ভাল। হয় বাইদেউ, ঠিকেই কৈছে আপুনি, মই যাওঁ বিনিয়োগ কৰিবলৈ।